এই মুহূর্ত জনাইছে গুরুত্বপূর্ণ খবর। ওমাইক্রন সংক্রমণ রুধিবলৈ সকলো প্রকারে সাজু হৈছে রাজ্যৰ স্বাস্থ্য বিভাগ। দেশের 17খন রাজ্যত ওমাইক্রনের সংক্রমণ ইতিমধ্যে ধরা পৰিছে। অসমত কিন্তু এই পর্যন্তলৈকে ওমাইক্রনের কোনো সংক্রমণ হোৱা নাই। বর্তমানলৈকে দেশের 415গৰাকী রোগী আক্রান্ত হৈছে ওমাইক্রনত। আর কাইলৈ ৰাতিপুৱাৰ পৰা বলবৎ হব রাজ্যত নতুন কোভিড এছপি। মাস্ক নিপিন্ধিলে জরিমনা বিহ হব। রাতে 11 বজাৰ পৰা পুৱা 6 বজালৈ সান্ধ্য আইন জারি করা হব। 31 ডিসেম্বৰৰ নিশা নাথাকে কোনো ধরনের সান্ধ্য আইন। হোটেল, ধাবা, রেস্টুরেন্ট আদি সকলো ধরনের দোকান নিশা 10 বজাৰ পাছত বন্ধ হব। 50% দর্শকেরে সিনেমা হল খোলার নির্দেশ প্রদান করেছে রাজ্য সরকারে। রাজ্যের স্বাস্থ্যমন্ত্রী কেশব মহন্তর কলিয়াবৰত সংবাদমেল সম্বোধন, রাজ্যত ওমাইক্রন সংক্রমণ রোধ করার বাবে রাজ্য সরকারে কেনেদরে সাজু হয়েছে সেই বিষয় সন্দর্ভত স্বাস্থ্যমন্ত্রীগুলি সংবাদমেল সম্বোধন করে। কলিয়াবৰৰ মহকুমাধিপতি কার্যালয়ের সভাগৃহত স্বাস্থ্যমন্ত্রী সংবাদমেল সম্বোধন। এই সিদ্ধান্তর সমূহ অহা কালিলে পুৱা 26 ডিসেম্বর রাতিপুৱা 6 বজাৰ পৰা বলবৎ হব। অহা কালিৰ পৰা ৰাতি 11:30 বজাৰ পৰা ৰাতিপুৱা 6 বজালৈ কাৰ্ফিউ বলবৎ থাকিব। ৰাতি 11:30 বজাৰ পৰা পুৱা 6 বজালৈ সান্ধ্য আইন বলবৎ থাকিব। অৱশ্যে আমি বছৰৰ শেষৰ দিনটোত 31 ডিসেম্বৰৰ দিনা এই কাৰ্ফিউ বলবৎ নাথাকিব। আমি কাৰ্ফিউ সেইদিনাখন প্ৰত্যাহাৰ কৰিছোঁ কেৱল 31 ডিসেম্বৰৰ দিনা। আৰু ইয়াৰ উপৰিও যিখিনি ব্যৱসায়িক প্ৰতিষ্ঠানকে আদি কৰি যিকোনো অনুষ্ঠান প্ৰতিষ্ঠান ৰাতি 10:30 বজাৰ ভিতৰ পিছত বন্ধ থাকিব। 10:30 বজাৰ পৰা 11 বজাৰ ভিতৰত আমি ঠিক কৰিছোঁ যে অনুষ্ঠান প্ৰতিষ্ঠান বন্ধ কৰি সকলো যাতে নিজ নিজ স্থানলৈ যাব পাৰে আৰু 11:30 বজাৰ পৰা কাৰ্ফিউ বলবৎ হ'ব। এই ক্ষেত্ৰত চৰকাৰী অফিচ, প্ৰাইভেট অফিচ, যিকোনো ব্যৱসায় অনুষ্ঠান সকলোবিলাকেই বন্ধ থাকিব। তাৰপিছত হোটেল ৰাতি যিবিলাক খোলা থাকে, ধাবা এইবিলাকো 10:30 বজাত বন্ধ কৰিব লাগিব। ইয়াৰ উপৰিও অন্যান্য সকলো অনুষ্ঠান প্ৰতিষ্ঠান, দোকান, বজাৰ সকলোখিনি বন্ধ থাকিব। ইয়াৰ উপৰিও আমাৰ যি সভা সমিতি কৰিবলৈ দিয়া হৈছিল সেইবিলাক একোটা ঠাইত 50% আসনৰ যদি এটা হলত 100 লোক বহিব পাৰে তাত 50জন লোকৰহে পাৰ্মিট থাকিব আৰু তেওঁলোক ভেকচিন লোৱা, 2 পালি ভেকচিন লোৱা ব্যক্তি হ'ব লাগিব। তাৰপিছতো আমি হোটেল ৰেষ্টুৰেণ্টবিলাকতো আমি আধা সংখ্যক চিটত যাতে আসনত ব্যৱহাৰ সকলো যিখিনি মানে স্বাস্থ্যসেৱাৰ বাহিৰে মেডিকেল কলেজ বা এচেঞ্চিয়েল ছাৰ্ভিচ এইখিনিৰ বাহিৰে সকলোতে এই কাৰ্ফিউ বলবৎ হ'ব।